नमस्कार इडु अखम चेनेलत आपनालोक सकलके वेलकाम जानाइछो। आजि आमि एइ भिडिओटित गुणोत्सव द्वितीय पर्याय 2022 बर्षर प्रिभियास इयर क्वेश्चनटो आजि आलोचना करिम। गतिके आपनालोके भिडिओटो स्किप नकराकै हेकलैके चाबो आरु जदि प्रथमबारर बाबे चाइ आसे तेनेहले चेनेलटो सबस्क्राइब करि बेल आइकनटो प्रेस करि दिबो। बोलक आमि भिडिओटो आरम्भ करू। এইটো হৈছে ষষ্ঠ শ্ৰেণীৰ 2022 বৰ্ষৰ গুণোৎসৱৰ দ্বিতীয় পৰ্যায়ৰ কোৱেশ্যন পেপাৰ। ইয়াতে আমি আজি ছ'চিয়েল ছায়েন্সৰ পাৰ্টটো আলোচনা কৰিম। প্ৰথম কোৱেশ্যনটো দিয়া আছে, মানে 79ৰ পৰা ছ'চিয়েল ছায়েন্সৰ পাৰ্টটো ষ্টাৰ্ট হৈছে। 79 কোৱেশ্যনত দিয়া আছে পৃথিৱীৰ উপগ্ৰহ কেইটা, এটা দুটা তিনিটা চাৰিটা। ইয়াৰ উত্তৰটো হ'ব অপশ্যন এ এটা। 80 নম্বৰ কোৱেশ্যনত দিয়া আছে ঠাই এখনৰ দ্ৰাঘিমাংশ প্ৰকাশ কৰাৰ একক হ'ল মিটাৰ, চেণ্টিমিটাৰ, ডিগ্ৰী, ইঞ্চি। আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, ডিগ্ৰী। তাৰপিছত নেক্সট কোৱেশ্যন, পৃথিৱীৰ পৃষ্ঠভাগত কোনটো দিনত 3 ৰাতি সমান হয়। আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, 21 মাৰ্চ। নেক্সট, পৃথিৱীৰ আটাইতকৈ দীঘল নদীখন কোন মহাদেশত অৱস্থিত। আৰু শুদ্ধ উত্তৰটো হ'ব আফ্ৰিকা মহাদেশত, অপশ্যন এ, যোনটো দি আছে আফ্ৰিকা মহাদেশত। 83 মানচিত্ৰত তলত দিয়া কোনটো চিহ্ন হয় তীৰ্ণ বুজাইছে। এইটো অপশ্যন এটো শুদ্ধ উত্তৰ হ'ব। নেক্সট, পৃথিৱীৰ আটাইতকৈ উচ্চ মালভূমিখনৰ নাম কি। এইটো শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, তিব্বত মালভূমি। নেক্সট, বনৰীয়া ঘোঁৰা কোনখন ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান। নেক্সট, পৃথিৱীৰ সৰ্বোচ্চ শৃংগ মাউণ্ট এভাৰেষ্টৰ উচ্চতা কিমান। অপশ্যন এ দিয়া আছে 8,848 মিটাৰ, অপশ্যন বি 8,948 মিটাৰ, অপশ্যন চি 8,850 মিটাৰ, অপশ্যন ডি 8,950 মিটাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, 8,848 মিটাৰ। তাৰপিছত নেক্সট কোৱেশ্যনটো দিয়া আছে, প্ৰাচীন কালত কোনটো ভাষা অধিক সংখ্যক মানুহে ক'ব আৰু বুজিব পাৰিছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, প্ৰাকৃত ভাষা। তাৰপিছত নেক্সট কোৱেশ্যনটো দিয়া আছে, মধ্য প্ৰস্তৰ যুগত ব্যৱহাৰ কৰা সঁজুলিসমূহ কেনেকুৱা আকৃতিৰ আছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, খটা, ডাঠ আৰু চুটি। তাৰপিছত নেক্সট কোৱেশ্যনত দিয়া আছে, আদিম মানুহে খেতি কৰিবলৈ কিহেৰে নিৰ্মিত অস্ত্ৰ ব্যৱহাৰ কৰিছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, শিলেৰে নিৰ্মিত। নেক্সট, নীল নদীৰ পাৰত থকা সভ্যতা কি বুলি জনা যায়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, মিচৰীয় সভ্যতা। নেক্সট কোৱেশ্যন, তলৰ কোনবিধ পহু আৰ্যসকলে বেচা কিনাৰ মাধ্যম আৰু প্ৰতিপত্তিৰ প্ৰতীক বুলি গণ্য কৰিছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, হাতী। তাৰপিছত মহাজন পদৰ সময়ত কিহৰ ওপৰত আৰোপ কৰা কৰ সৰ্বাধিক গুৰুত্বপূৰ্ণ বুলি বিবেচিত হৈছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, শস্যৰ ওপৰত। তাৰপিছত নেক্সট কোৱেশ্যনটো হৈছে, বৰ্ধমান মহাবীৰক কোন ধৰ্মৰ প্ৰধান প্ৰকটক বুলি জনা যায়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, জৈন। তাৰপিছত 94 নম্বৰ কোৱেশ্যনত দিয়া আছে, চাওক কি দিয়া আছে, বৰষুণ বেছিকৈ হৈ থকা অঞ্চলৰ মানুহে কেনেধৰণৰ সাজপাৰ পৰিধান কৰে। ইয়াৰ অপশ্যন এত দিয়া আছে, পানী নহৰকা কাপোৰ, অপশ্যন বিত সোণৰ কাপোৰ, অপশ্যন চি, কপাহী কাপোৰ, আৰু অপশ্যন ডিত দিয়া আছে, পাটৰ কাপোৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, পানী নহৰকা কাপোৰ। নেক্সট, তাৰপিছত দিয়া আছে কি, নেক্সট 95 কোৱেশ্যনত দিয়া আছে, তলত দিয়া কোনবোৰ যন্ত্ৰৰ সহায়ত দুৰাৰোগ্য ৰোগৰ চিনাক্তকৰণ কৰিব পাৰি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, এক্সৰে, আল্ট্ৰাচাউণ্ড, চিটি স্কেন, MRI। তাৰপিছত কি কোৱেশ্যন দিয়া আছে, তলত উল্লেখিত কোনখন ৰাষ্ট্ৰত ৰাজতন্ত্ৰ প্ৰচলিত হৈ আছে। অপশ্যন এত দিয়া আছে শ্ৰীলংকা, অপশ্যন বি ভূটান, অপশ্যন চি ভাৰত, আৰু অপশ্যন ডি ছুইজাৰলেণ্ড। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, ভূটান।
তাৰপিছত নেক্সট কুৱেশ্যনত দিয়া আছে কিমান বছৰ বয়সত এজন ভাৰতীয় নাগৰিকে ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰে অপশ্যন এত দিয়া আছে 19 বছৰ অপশ্যন বিত 21 বছৰ অপশ্যন চি 20 বছৰ আৰু অপশ্যন ডিত দিয়া আছে 18 বছৰ তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 18 বছৰ তাৰপিছত নেক্সট কুৱেশ্যনত দিয়া আছে গাঁও পঞ্চায়তৰ প্ৰতিনিধিসকলৰ কাৰ্যকাল কিমান বছৰ অপশ্যন এ দিয়া আছে 5 বছৰ অপশ্যন বি দিয়া আছে 6 বছৰ অপশ্যন চি দিয়া আছে 4 বছৰ আৰু অপশ্যন ডি দিয়া আছে 3 বছৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ 5 বছৰ ভিডিঅ'টো চাই ভাল পালে চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব ধন্যবাদ।